মানুহে হাঁহিছে, মই কিন্তু মন কাণ দিয়া নাই। কাৰণ মনৰ দুখত স্কুটিখন বিক্ৰী কৰিলোঁ, তাৰপিছত ক্ৰয় কৰিলোঁ। দুদিন পূৰ্বলৈকে ব্যক্তিজনৰ এখন স্কুটি আছিল, স্কুটিখন লৈয়ে তেওঁ ঘূৰা ফুৰা কৰিছিল। কিন্তু তাৰ পাছতেই স্কুটিখনে মনত দুখ দিলে ব্যক্তিজনৰ। মনৰ বেজাৰতে 80,000 টকাত ক্ৰয় কৰা স্কুটিখন 50,000 টকাতে বিক্ৰী কৰি ল'লে এটা সিদ্ধান্ত, স্কুটিখন বিক্ৰী কৰি ক্ৰয় কৰিলে এটা ঘোঁৰা। এইজন হৈছে গহপুৰৰ দিবাকৰ কৈৰালা। এবছৰ পূৰ্বে তেওঁ ক্ৰয় কৰিছিল এখন স্কুটি, কিন্তু এদিন হেলমেট পৰিধান নকৰাৰ বাবে আৰক্ষীয়ে ৰাজপথতে বিহিছিল 500 টকাৰ জৰিমনা। সেই দুখতে স্কুটিখন চলাই ভালপোৱা মানুহজনে কম দামতে স্কুটিখন বিক্ৰী কৰি কিনি পেলালে 6,000 টকীয়া এটা ঘোঁৰা। আৰু তেতিয়াৰে পৰা প্ৰতিদিনেই ব্যক্তিজন যলৈকে যায় ঘোঁৰাটোৰ পিঠিত উঠিয়ে যাত্ৰা কৰে। ঘোঁৰাটো ক্ৰয় কৰাৰ বাবে মানুহে ব্যক্তিজনক হাঁহিছে যদিও তেওঁ সেইবোৰ গুৰুত্ব দিয়া নাই। দিবাকৰ কৈৰালাৰ মতে এতিয়া ঘোঁৰাত যাত্ৰা কৰি তেওঁ সুখী, কাৰণ ঘোঁৰাত যাত্ৰা কৰিলে ভৰিব নালাগে ফাইন। ঘোঁৰা মানে মই এটা নতুন স্কুটি কিনিছিলোঁ, তেতিয়া মই দুমাহ হৈছিল স্কুটি কিনা। তেতিয়া এদিন মই হেলমেটটো আনিবলৈ পাহৰিলোঁ, ৰাস্তাত পুলিচে ধৰিলে, তেতিয়া কৈছে যে 500 টকা ফাইন দে। তেতিয়া মই কৈছোঁ পইচা নাই ছাৰ মোৰ লগত। তেতিয়া বেলেগৰ পৰা বিচাৰি মই 500 টকা দিলোঁ। এই 500 টকা দিয়াৰ কাৰণে মোক বহুত দুখ লাগি গ'ল। সেইকাৰণে মই এতিয়া ভাবিলোঁ যে মই এতিয়া গাড়ী নিকিনোঁ আৰু গাড়ী নচলাওঁ, মই ঘূৰাই ল'ম বুলি মই এটা বিচাৰ কৰিলোঁ মনত। সেইকাৰণে মই এতিয়া ঘোঁৰা ল'লোঁ। এতিয়া ঘোঁৰা লৈছোঁ, এতিয়া মই হেৰি তেলত নালাগে, তেলৰ দামো বেছি। সেইকাৰণে এতিয়া মই ঘোঁৰা লৈ তাৰমানে ঘাঁহ অকণমান দিলে হৈ গ'ল, আৰু য'ত গ'লেও পাৰিব, চাৰিআলি গ'লেও পাৰিব, শ্বশুৰ বাড়ী গ'লেও পাৰিব, আলহী খাবলৈ যাওঁতেও পাৰিব। সেইকাৰণে মই এতিয়া ঘোঁৰা লৈছোঁ। কৈছে কি এইটো মানুহটো পাগল হ'ল নেকি, এতিয়া এই স্কুটি বেচি পেলাই ঘোঁৰা লৈছে, সি সি কি কৰিব ঘোঁৰা। মই কৈছোঁ ঘোঁৰাটো মই চলাম আৰু, এতিয়া গাড়ীত খৰচা নালাগে, হাঁ ৰাস্তাত তাৰমানে পুলিচেও ধৰিব নোৱাৰে, এতিয়া ইয়াৰ লাইচেন্সো নালাগে। সেইকাৰণে মই এতিয়া সেইটো গাড়ীটো তাৰমানে বেচি পেলাই এই ঘোঁৰাই ল'লোঁ। আৰু মই ঘোঁৰাতে আনা জানা কৰিম, ঘৰতো ঘোঁৰাতে যাম, আহোঁতেও দোকানত ঘোঁৰাতে আহোঁ। আৰু এতিয়া হেৰি ঘৰত গালি দিয়ে মোক যে তই কেলৈ স্কুটিটো বেচি পেলাই তাৰমানে ঘোঁৰাটো লৈ আনিলি, মইতো উঠিব পাৰিলোঁহেঁতেন, এতিয়া মই ক'তো যাব নোৱাৰোঁ, তই অকলে ঘূৰি থাক। বাকী মানুহ তেনেকৈ কয়, গাঁৱৰ মানুহ হাঁহি থাকে এইটো ঘোঁৰা কিনি পেলাই পাগল হৈছে নেকি বুলি। এতিয়া নাই, মই মোৰ সুবিধাৰ কাৰণে মই কিনিছোঁ আৰু, আপোনালোকে হাঁহিলে কি হ'ব এইটো কথাই কৈছোঁ আৰু। গহপুৰৰ পৰা মুন গগৈ, ৰিপৰ্ট টাইমিক।